দল গঠন হোৱাই নাই, কন্দল আৰম্ভ। দল গঠনৰ প্ৰাক মুহূৰ্ততে ব্যাপক খেলিমেলি। ৰাজনৈতিক দল গঠনৰ ধুম উঠিছে ৰাজ্যত, যাৰ মন গৈছে দল বনাই দিছে। তেজপুৰত মঙলবাৰে আৰু এটা দল হ'ল, কিন্তু কিয় গঠন হ'ল, সকলো খবৰ আহি পৰিছে আমাৰ হাতত। এই দৃশ্যটো তেজপুৰৰ বান থিয়েটাৰৰ। বান থিয়েটাৰ প্ৰেক্ষাগৃহত অৰূপ বৰবৰাৰ নেতৃত্বত সোমবাৰে এখন বৈঠক অনুষ্ঠিত হৈছিল। এই বৈঠকৰ মূল উদ্দেশ্য আছিল এটা দল গঠন কৰা, কিন্তু এই দল কিয় গঠন হ'ল। সোমবাৰে দলটো খুলিলে, কিন্তু আৰম্ভণিতেই লাগিল নহয় কেনা। এইজন অৰূপ বৰবৰা আৰু এইজন অজিত ভূঞা, দুয়োৰে মাজত বন্ধুত্বপূৰ্ণ এক সম্পৰ্ক আছিল। কিন্তু শেহতীয়াকৈ অৰূপ বৰবৰা আৰু অজিত ভূঞাৰ সংঘাত চলি আছে। অজিত ভূঞাৰ মঞ্চত অৰূপ বৰবৰাৰ দলটো যাব বিচৰা নাই, সেয়েহে তেজপুৰত ধাম ধুমকৈ সোমবাৰে এখন মিটিং আৰম্ভ কৰিলে। এতিয়া মন কৰক এই যুৱকজনলৈ। এই যুৱকজনৰ নাম অলক নাথ। এই মিটিংখনৰ অন্যতম উদ্যোক্তা আছিল তেজপুৰৰ এইজন যুৱক অলক নাথ। তেওঁলোকে হঠাতে এই সভাখন আয়োজন কৰিলে তেজপুৰৰ ঐতিহ্যমণ্ডিত বান থিয়েটাৰ প্ৰেক্ষাগৃহত। ৰাজনৈতিক দল আজিৰ পৰা আমাকে ধৰি সমূহ কাৰ্যকৰ্তাৰ দায়িত্ব বাঢ়িল, ৰাজনৈতিক দায়িত্ব, সামাজিক দায়িত্ব বাঢ়িল, আৰু সেই দায়িত্ব লৈ পেলাই যোৱাকালি পূৰ্ণাংগ সভাখনে আমাৰ ওপৰত যি আস্থা ন্যস্ত কৰিলে সেইটো মই পালন কৰিবলৈ চেষ্টা কৰিম। এই সভাখন আয়োজন কৰাৰ লগে লগে দলৰ লগত জড়িত আঠজন ব্যক্তিয়ে বিৰোধিতা কৰিলে। এতিয়া মন কৰক এই পত্ৰখনলৈ। এই পত্ৰখন লিখা হৈছে অৰূপ বৰবৰালৈ। এই পত্ৰখনত স্পষ্টকৈ লিখা হৈছে যে 2019 চনৰ 19 মে' তাৰিখে আঞ্চলিকতাবাদ সুৰক্ষা মঞ্চ গঠন কৰিছিলোঁ আৰু আপুনি মুখ্য আহ্বায়ক হ'বৰ বাবে কৰা আগ্ৰহক সঁহাৰি জনাই আপোনাক সেই দায়িত্ব অৰ্পণ কৰা হৈছিল। কিন্তু দায়িত্ব লোৱাৰ পিছত গণতান্ত্ৰিক পৰম্পৰাৰে কাৰ্য পৰিচালনা কৰি সকলোকে লগত লৈ আপুনি মঞ্চক নেতৃত্ব দিবলৈ সক্ষম নহ'ল। সেই কথাৰ লগতে কা আন্দোলন আৰু কৰোণা সন্ত্ৰাসৰ বাবেও তেওঁলোকৰ কাম কাজ আশা কৰা ধৰণে আগবাঢ়িব নোৱাৰিলে বুলিও এই পত্ৰখনত স্পষ্টকৈ লিখিছে অৰূপ বৰবৰালৈ। এই বিৰোধিতা কৰা আঠজনৰ ভিতৰত আছে মানৱ অধিকাৰ কৰ্মী লাচিত বৰদলৈও। তেওঁলোকৰ মতে আঞ্চলিক দল এটা এনেকৈ গঠন নহয়, যেতিয়াই মন যায় দল গঠন নহয়। কিন্তু অৰূপ বৰবৰাই নামানে। বৰবৰা মতে দলটো গঠন কৰিবই লাগিব, আৰু ইয়াকে লৈ দেখা গৈছে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এইজন পৃথ্বীৰাজ ৰাভা, বিষ্ণু ৰাভাৰ পুত্ৰ পৃথ্বীৰাজ ৰাভা। পৃথ্বীৰাজ ৰাভাৰ মতে আত্মসহায়ক গোটৰ দৰে এতিয়া আঞ্চলিক দল গঠন হৈছে। এই ধৰণৰ বহাগ বিহু সন্মিলনৰ দৰে, যাতে পশ্চিম গুৱাহাটী বিহু সন্মিলন, মধ্য গুৱাহাটী বিহু সন্মিলন, পূব গুৱাহাটী বিহু সন্মিলন, তেজপুৰৰ বোলে মধ্য তেজপুৰ বিহু সন্মিলন, জয়মতী পথাৰৰ বিহু সন্মিলন, এই বিহু সন্মিলন পাতে, এই বিহু মাজগাঁও বিহু সন্মিলন, এইদৰে বিহু সন্মিলনৰ দৰে যদি এই ৰাজনৈতিক দলবিলাক গঠন হ'বলৈ ধৰে, আঞ্চলিকতাবাদৰ সুৰক্ষা ক'ত থাকিব? আৰু এনেদৰে এতিয়া এই দলটো গঠন হোৱাৰ আৰম্ভণিতে কেনা লাগিছে। মূলতঃ অজিত ভূঞা আৰু অৰূপ বৰবৰাৰ সংঘাতৰ বাবেই এই নতুন দলটো গঠন কৰা হ'ল। কালি দল গঠন হোৱাৰ পিছত এয়া আছিল আজিৰ দৃশ্য। তেজপুৰৰ এইখন হোটেলত অৰূপ বৰবৰাৰ নেতৃত্বত এক সংবাদমেল সম্বোধন কৰা হৈছিল। এই সংবাদমেলত দেখা গৈছিল অভিনেত্ৰী জেৰিফা ৱাহিদকো। মই এই দলটোক সমৰ্থন কৰিছোঁ, ছাপৰ্ট কৰিছোঁ, আৰু সেইকাৰণে যিহেতু মোৰ কোনো ধৰণৰ ছেলফিছ বা পেটি ইণ্টাৰেষ্ট নাই। আৰু এই সংবাদমেলৰ কথাখিনি শুনিলে এটা কথা স্পষ্ট যে অজিত ভূঞাৰ লগত এই দলটোৰ সাংঘাতিক সংঘাত হৈছে। অজিত ভূঞা আৰু অৰূপ বৰবৰাৰ সাংঘাতিক সংঘাত চলি আছে বৰ্তমান। তাৎপৰ্যপূৰ্ণভাৱে জাহ্নু বৰুৱাৰো নাম আছে এই দলটোত। আছু আৰু যুৱ ছাত্ৰ পৰিষদে গঠন কৰি দিয়া অসম পৰামৰ্শদাতা কমিটিটো আছে জাহ্নু বৰুৱাৰ নাম। কিন্তু জাহ্নু বৰুৱাই প্ৰথমতেই ৰাজনৈতিক দলৰ সৈতে তেওঁ জড়িত নহওঁ বুলি ঘোষণা কৰিছিল। এতিয়া প্ৰশ্নটো হৈছে, এনেদৰে দল গঠন কৰি লাভ কাৰ হ'ব?
দুজন ব্যক্তির সংঘাতৰ বাবে দল গঠন কিয় হল, এনেকৈ দল গঠন করলে হব কি? 2021 চনত নির্বাচন দেখা গৈছে, এতিয়া ৰাজ্যত যাৰ যি মন যায় তাকে কৰি আছে। সোমবারে দজনে দজনে শিল্পী গল কংগ্রেস আর বিজেপি লৈ, তার পিছতে তেজপুরত আকৌ নতুন দলটা গঠন হল। মুঠতে আপুনি সাজু হক 2021ৰ আগত আৰু কিবা কিবি চাবলৈ। তেজপুরের রূপজ্যোতি গোস্বামীর সহযোগত নিউজ ডেস্ক DY365।